আজি এটা এনেকুৱা প্ৰব্লেম লৈছো যিটো প্ৰব্লেমত আমাক অনলি এটা এমাউণ্ট দিয়া আছে আৰু বাকি সব একাউন্টিং ৰেচিঅ'জ দিয়া আছে আৰু আমাক কৈছে এখন বেলেন্স শ্বীট বনোৱা। এই ভিডিঅ'টো বনাইছো মেনেজমেন্ট একাউন্টিং আৰু ফাইনেন্সিয়েল ষ্টেটমেন্ট এনালাইসিস পেপাৰখন যাৰ যাৰ আছে সেই সকল ষ্টুডেন্টছৰ বাবে। আৰু কুৱেশ্যনটো লৈছো গুৱাহাটী ইউনিভাৰ্চিটিৰ এক্সামিনেশ্যনৰ পেপাৰৰ পৰা। So কুৱেশ্যনটোত কৈছে with the help of the following information complete the balance sheet of উদয়ন লিমিটেড। যিখিনি ইনফৰমেশ্যন দিয়া আছে তাৰ পৰা এখন বেলেন্স শ্বীট বনাব লাগে। আমাক এমাউণ্ট দিয়া আছে অনলি এনুৱেল সেলছৰ। লগতে ৰেচিঅ'জ কি দিয়া আছে চোৱা সেলছ টু নেটৱৰ্থ, দেন কাৰেণ্ট ডেট টু নেটৱৰ্থ, টোটেল ডেট টু নেটৱৰ্থ। আকৌ লগতে দিছে কাৰেণ্ট ৰেচিঅ', দেন সেলছ টু ইনভেন্টৰী, এভাৰেজ কালেকশ্যন পিৰিয়ড আৰু ফিক্সড এছেটছ টু নেট ৱৰ্থ। সো প্ৰব্লেমটোৰ সলিউশন ষ্টাৰ্ট কৰোঁ। যিহেতু আমাক এখন বেলেন্স শ্বীট বনাব দিছে, সো প্ৰথমতে বেলেন্স শ্বীটৰ এটা ফৰ্ম বনাই লওঁ আৰু এই ফৰ্মটো বেলেন্স শ্বীটৰ এই ফৰ্মটো আমি 5টা ভাগ কৰি লম। এইফালে লায়াবিলিটিজ, এইফালে এছেটছ। লায়াবিলিটি সাইডত 3টা ভাগ কৰিব লাগিব। ফাৰ্ষ্টতে ইয়াতে থাকিব শ্বেয়াৰ হোল্ডাৰ্ছ ফাণ্ড, শ্বেয়াৰ হোল্ডাৰ্ছ ফাণ্ড বা শ্বেয়াৰ হোল্ডাৰ্ছ ইকুইটি। দেন ইয়াতে আহিব নন কাৰেণ্ট লায়াবিলিটিজ বা লং টাৰ্ম লায়াবিলিটিজ আৰু ইয়াতে কাৰেণ্ট লায়াবিলিটিজ। আকৌ এছেট সাইডত আমি 2টা ভাগ কৰিম। ফাৰ্ষ্ট ভাগটো হৈছে ফিক্সড এছেটছ আৰু সেকেন্ডটো কাৰেণ্ট এছেটছ। এনেকুৱা টাইপৰ প্ৰব্লেম সলভ কৰিলে বেলেন্স শ্বীটখন প্ৰথমতে এনেকে ৰাফলি বনাই ল'বা। সো ফাৰ্ষ্টতে আমি চাওঁ এমাউণ্ট কাৰ দিয়া আছে। এমাউণ্ট দিয়া আছে সেলছৰ, সেলছ ₹40 লাখ দিয়া আছে। এতিয়া সেলছ ইটো বেলেন্স শ্বীটত নাহে। সো এই এমাউণ্টটো আমাক কিয় দিছে? এই এমাউণ্টটো আমাক দিছে আমি যাতে বেলেন্স শ্বীটৰ বেলেগ আইটেমছৰ এমাউণ্টছ বিলাক ডিটাৰমাইন কৰিব পাৰো। এতিয়া তুমি কুৱেশ্যনত চোৱা যিহেতু সেলছৰ এমাউণ্ট দিয়া আছে, সেল লিখা থকা ক'বাত কিবা ৰেচিঅ' দেখা পাইছা নেকি চোৱা। ইয়াতে সেলছ টু নেটৱৰ্থ দিয়া আছে 4 times. So given sales 40 lakhs আৰু লগতে দিয়া আছে sales to net worth 4 times. এতিয়া sales to net worth ইয়াৰ মিনিং কি? তোমাক যদি কয় ৰেচিঅ' অফ A to B, তাৰ মানে কি যে A is to B or A divided by B. That means ইয়াতে sales to net worth কি বুজাইছে যে sales divided by net worth equals 4 times. So sales to net worth is equal to sales divided by net worth. এটো কিমান দিয়া আছে 4 times. সেলছ আমাক কিমান দিয়া আছে ₹40 lakhs divided by net worth. Net worth এইফালে লৈ আহা। So 40 lakhs divided by 4, 10 lakhs. গতিকে আমি নেট ওয়ার্থৰ ভ্যালু উলিয়ালো কিমান 10 লাখ। কিন্তু নেট ওয়ার্থ মানে আকৌ কি? মনত ৰাখিবা নেট ওয়ার্থ মানে হৈছে নেট এছেটছ বা শ্বেয়াৰ হোল্ডাৰ্ছ ফাণ্ড। সো আমি এইখিনি পৰ্চনৰ ভ্যালু উলিয়ালো কিমান পালো 10 লাখ। এনেকুৱা প্ৰব্লেম এক্সামত আহিলে তোমালোকে ক্যালকুলেশনছ বিলাক ক্লিয়াৰলি দেখুৱাব লাগিব। মই ইয়াতে এই ওয়াৰ্কিং খিনি মুছি দিছো কাৰণ বহুত দীঘল হৈ যাব। কাৰ ভ্যালু পালো নেটৱৰ্থ। নেটৱৰ্থৰ ভ্যালুটো ইয়াতে লিখি থৈ দিছো যে নেট ওয়ার্থ ইজ ইকুৱেল টু 10 lakhs. এতিয়া নেক্সট কি ইনফৰমেশ্যন দিয়া আছে চাওঁ। নেক্সট দিছে current debt to net worth. That means current liabilities divided by net worth. কিমান 50%. Current debt to net worth is equal to current debt
divided by net worth. কিমান দিয়া আছিল এইটো যে 50% current debt divided by net worth আমি কিমান পাইছিলো 10 লাখ current debt 10 লাখটো এইফালে আনা 10 lakhs into 50% that is 5 lakhs so current debt বা current liability value আমি পাই গলো 5 লাখ so ইয়াৰ value হ'ব 5 lakhs ইয়াতে লিখি থৈ দিছো current liabilities equals rupees 5 lakhs next information আমাক দিয়া আছে total debt to net worth 80% total debt to net worth ইয়াৰ value দিয়া আছে 80% ইয়াৰ ফৰ্মুলাটো কি যে total debt divided by net worth total debt divided by net worth net worth কিমান পাইছিলো আমি 10 লাখ therefore total debt কিমান হ'ব যে 10 lakhs into 80% that is equal to rupees 8 lakhs so total debt বা total liability total outside liabilities কিমান পালো যে rupees 8 lakhs balance sheet কোনখিনি বুজাব যে total liability মানে হৈছে non current liabilities plus current liabilities এই দুটা মিলি total debt কিমান যে 8 লাখ so এই দুটা মিলি 8 লাখ আৰু current liabilities 5 লাখ তাৰ মানে ইয়াতে কিমান হ'ব 3 lakhs so তুমি ক্যালকুলেশনত এইখিনি দেখুৱাই দিব লাগিব যে long term debt plus current debt is equal to total debt total কিমান পালো 8 লাখ current debt কিমান আছিল 5 লাখ আৰু ইয়াতে long term debt so long term debt কিমান হ'ব 5 লাখ তো ইফালে নিয়া 3 lakhs এনেকে ক্যালকুলেশন কৰি দেখুৱাই দিব লাগিব so ইয়াতে লিখি থৈ দিছো long term debt কিমান 3 lakhs so liabilities sideৰ যি values লাগে আমি already পাই গলো এতিয়া asset sideৰ related কি information দিয়া আছে চাও next আমাক ratio দিয়া আছে current ratio that is current assets is to current liabilities কিমান 2.2 বা 2.2 is to 1 ইয়াতে লিখিব লাগিব যে current ratio is equal to current assets by current liabilities current ratio দিয়া আছে 2.2 current assets আমাক দিয়া নাই current liabilities দিয়া আছিল নেকি নাছিল কিন্তু আমি অলপ আগতে current liabilities উলিয়ালো কিমান 5 লাখ so current liabilities ৰ জাগাত ইয়াতে 5 লাখ লিখি দিম so current assets equals কিমান হ'ব যে 5 lakhs into 2.2 11 লাখ so current assets ৰ value পালো 11 lakhs next information বা ratio কি দিয়া আছে চোৱা sales to inventory 8 times that means sales divided by inventory equals 8 sales to inventory equals sales divided by inventory ইয়াৰ value দিয়া আছিল 8 times sales কিমান দিয়া আছিল questionত 40 lakhs divided by inventory inventory ইফালে আহিল inventory equals 40 lakhs divided by 8 that is equal to 5 lakhs so inventory value উলিয়ালো 5 lakhs এই inventory value to এক current assets include হৈ আছে এই 11 lakhs include হৈ আছে next চাও কি দিয়া আছে average collection period এইটো অলপ পিছত চাই আছো next দিয়া আছে fixed assets to net worth that is fixed assets divided by net worth আমি net worth অলপ আগতে কিমান পাইছিলো যে 10 lakhs so fixed assets ৰ value উলিয়াই লব পাৰিম কিমান দিয়া আছে ratio to 70% fixed assets to net worth
equals fixed assets divided by net worth. 70% দিয়া আছিল net worth পাইছিলো আমি অলপ আগতে 10 লাখ 10 লাখ তো এফালে আনা 10 lakhs into 70% 7 লাখ তো fixed assets or value পালো 7 lakhs fixed assets ইয়াতে হ'ব 7 lakhs আৰু current assets কিমান পাইছিলো 11 lakhs so both sides মিলিছে না চোৱা 10 দিনে 13 পাছে 18 আৰু 7 11 18 both sides মিলি আছে কিন্তু এইখিনিতে আমি প্ৰবলেমটোৰ সলিউশন শেষ কৰি দিব নোৱাৰো কাৰণ কারেন্ট এসেটছৰ ভিতৰত আমি ইনভেন্টৰী দেখুৱাব লাগিব আৰু বেলেগ যদি কিবা কারেন্ট এসেট আছে তেনেহলে তাকো ইয়াতে দেখুৱাব লাগিব ইয়াতে দিয়া আছে চোৱা এভাৰেজ কালেকশন পিৰিয়ড 40 days এভাৰেজ কালেকশন পিৰিয়ড ইয়াৰ মিনিং কি ইয়াৰ মিনিং হৈছে আমি ডেটৰ্স বা কাস্টমাৰক কিমান দিনৰ বাবে বাকি দিও বা কিমান দিনৰ মুৰে মুৰে আমি কাস্টমাৰৰ পৰা কালেকশন কৰো ইয়াৰ ফৰ্মুলাটো হৈছে যে days in a year divided by debtors turnover ratio average collection period আমাক 40 days দিয়া আছে এতিয়া চোৱা days in a year আমি কিমান ধৰিম actually হয় কিমান 365 কিন্তু ইয়াতে চোৱা 365 এই নাম্বাৰটো 40 ৰ মাল্টিপল নহয় এইটো কেছত আমি ইয়াতে days in a year বা working days in a year 360 ধৰি লও so 360 divided by debtors turnover ratio debtors turnover is equal to 360 divided by 40 কিমান হ'ব যে 9 so debtors turnover উলিয়ালো এই কামখিনি আমি কিয় কৰি আছো আমাক যেহেতু এভাৰেজ কালেকশন পিৰিয়ড দিয়া আছে তাৰ মানে আমাক ইনডাইৰেক্টলি কৈ দিছে যে ডেটৰৰ এমাউন্ট কিমান হ'ব হেইটো উলিয়াই দেখুওৱা সো আমি এই ক্যালকুলেশন খিনি কৰি আছো ডেটৰৰ এমাউন্ট কিমান হ'ব তাক উলিয়াবৰ বাবে নাও debtors turnover ইয়াৰ ফৰ্মুলাটো কি যে cost of goods sold divided by average debtor কিন্তু এইটো প্ৰবলেমত আমাৰ লগত cost of goods sold ৰ একো ইনফৰমেশন নাই আমাক কি দিয়া আছে যে সেলছৰ এমাউন্ট দিয়া আছে সো debtors turnover উলিওৱা আৰু এটা ফৰ্মুলা আছে যে net credit sales divided by average debtors ইয়াতে সেল ডাইৰেক্টলি 40 লাখ দিছে ইয়াতে কেশ সেল ক্রেডিট সেল একো দিয়া নাই সো আমি গোটেই সেল খিনিয়ে ক্রেডিট সেল বুলি ধৰিম debtors turnover পালো 9 credit sale দিয়া আছে 40 lakhs divided by average debtor so average debtor ইয়াতে আহিব 40 lakhs divided by 9 ইয়াৰ ভ্যালুটো মই তৎক্ষণাত ক্যালকুলেটৰত উলিয়াই লৈছো ইয়াৰ এমাউন্ট হ'ব 4,44,444 so আমি এভাৰেজ ডেটৰৰ এমাউন্টটো পালো এইটো এতিয়া চোৱা এভাৰেজ ডেটৰ কেনেকৈ উলিয়াই যে ওপেনিং ডেটৰ প্লাস ক্লোজিং ডেটৰ ডিভাইডেড বাই 2 আমি ব্যালেন্স শীট বনাব গৈ আছো ব্যালেন্স শীটত আমাক কি লাগিব যে ক্লোজিং ডেটৰ যদি ওপেনিং ডেটৰৰ এমাউন্ট দিয়া থাকে আৰু এভাৰেজ ডেটৰ কিমান জানো তেনেহলে ক্লোজিং ডেটৰ উলিয়াই ল'ব পাৰিম কিন্তু ইয়াতে ওপেনিং ডেটৰৰ একো ভ্যালু দিয়া নাই সো এভাৰেজ ডেটৰটোৱে আমি ক্লোজিং ডেটৰ বুলি ধৰিম সো এইটো হৈছে ক্লোজিং ডেটৰৰ এমাউন্ট ইয়াতে লিখি থৈ দিও যে ডেটৰ্স সো আমাক যি ইনফৰমেশন ৰিকোয়াৰ্ড হৈছিল গোটেই কেইটা উলিয়াই ললো এতিয়া কারেন্ট এসেটছৰ পাৰ্টটো চোৱা কারেন্ট এসেটছ আমি কিমান পালো যে 11 লাখ 11 lakhs নাও কারেন্ট এসেটছত কি ইনক্লুড হৈ থাকে স্টক বা ইনভেন্টৰী স্টক কিমান পাইছিলো আমি ইনভেন্টৰী 5 লাখ স্টক পাইছিলো 5 লাখ দেন ডেটৰ কিমান পালো ডেটৰ্স 4.44 lakhs এই দুটা প্লাস কৰিলে কিমান হ'ব যে 9.44 কিন্তু টোটাল আমাক কিমান লাগিব 11 তাৰ মানে আৰু বেলেগ কিবা কারেন্ট এসেট আছে সো হে ব্যালেন্সিং এমাউন্টটো আমি লিখিম কি বুলি যে আদাৰ
কাৰেণ্ট এছেটছ এই আদাৰ কাৰেণ্ট এছেটছত কেছ বেলেঞ্চ বেংক বেলেঞ্চ প্ৰিপেইড এক্সপেন্স এইবিলাক ইনক্লুড হৈ থাকিব সো আদাৰ কাৰেণ্ট এছেটছ কিমান হ'ব তাক আমি ডিটাৰমাইন কৰি লওঁ আদাৰ কাৰেণ্ট এছেটছ ইকুৱেলছ কাৰেণ্ট এছেটছ মাইনাছ আমি কি পাইছিলো যে ইনভেন্টৰী আৰু ডেটৰ্ছ সো এই দুটাৰ ভ্যালুজ কারেন্ট এসেটসৰ পৰা মাইনাস কৰি দিলে আদাৰ কারেন্ট এসেটস পাই যাম কারেন্ট এসেটস পাইছিলো 11 lakhs ইনভেন্টৰী পাইছিলো 5 লাখ আৰু ডেটৰ পাইছিলো 444444 so other current assets equals 155,556 এতিয়া আমি বেলেন্স শিটৰ ফৰমেটটো বনাও মই বেলেন্স শিটৰ এই ফৰমেটটো ভাৰ্টিকেলি বনাইছো ফাৰ্ষ্টতে কি আহে যে ইকুইটি এণ্ড লায়াবিলিটিজ তোমালোকে ফুল ফৰ্মত লিখিবা মই ইয়াতে শৰ্টকাট লিখি দিছো ইয়াৰ আন্ডাৰত ফাৰ্ষ্ট আইটেম কি আহে যে শ্বেয়াৰ হোল্ডাৰ্স ফান্ড বা নেটৱৰ্থ আমি 10 লাখ পাইছিলো নেকি নেটৱৰ্থ পাইছিলো 10 লাখ নেটৱৰ্থ 10 লাখ দেন আহিব লং টাৰ্ম ডেট বা নন কারেন্ট লায়াবিলিটিজ কিমান পাইছিলো 3 লাখ পাইছিলো কিজানি 3 লাখ দেন কারেন্ট লায়াবিলিটিজ 5 লাখ 3 লাখ আৰু কারেন্ট লায়াবিলিটিজ 5 লাখ টোটেল কৰা 18 লাখ দেন আহিল এসেটস ফাৰ্ষ্টত ফিক্সড এসেটস পাইছিলো fixed assets 7 lakhs then current assets ইয়াৰ আন্ডাৰত কি আহিব যে ইনভেন্টৰী পালো আমি 5 লাখ then debtors 444444 আৰু লাষ্টত পালো other current assets 155,556 এই তিনিটা প্লাস কৰিলে আমি কিমান পাম যে 11 lakhs কাৰণ কারেন্ট এসেটসৰ টোটাল এমাউন্ট কিমান আছিল 11 lakhs 7 11 18 সো এইখনে হৈছে আমাৰ ৰিকোয়াৰ্ড বেলেন্স শিট ভিডিওটো কমপ্লিটলি চোৱাৰ বাবে থ্যাংক ইউ